ফুলটা ডাকতে আছে, পানি বাড়ে নাই। বানপানী এবাৰ মানে খুব ভয়ানক হিচাপত আহিছে, আৰু এনেকুৱা পানী আজি প্ৰায় ত্ৰিছ বছৰ হ'ল, ত্ৰিছ বছৰৰ ভিতৰত এনেকুৱা বানপানী হোৱা নাই। আৰু এই যি আমাৰ ফুটব্ৰিজটো আছিলে, আমি যথেষ্ট হেৰি কৰিছিলোঁ যে আমি ফুটব্ৰিজখন বচাম, এই ফুটব্ৰিজখন বচাব নোৱাৰিলোঁ। আৰু বৰ্তমান হাহাকাৰ পৰিস্থিতি হৈছে মানুহৰ, মানুহৰ ঘৰে ঘৰে পানী, ঘৰে দুৱাৰে বহুত পানী, মানুহৰ মানে খোৱা বোৱা বিভিন্ন ধৰণৰ অসুবিধাত মানুহ ভুগিছে, ৰাস্তা ঘাট ভাঙি ছিঙি চূৰ্ণ বিচূৰ্ণ হৈছে। আৰু বিশেষকৈ এই ফুটব্ৰিজখন ভঙাৰ কাৰণে আমাৰ বিশেষকৈ বিহুদিয়া গাঁও পঞ্চায়তৰ খেতাচৰ যিখন গাঁও আছিলে, সম্পূৰ্ণ মানুহৰ যথেষ্ট অসুবিধা হৈছে। তাৰ সুবিধাৰ্থে ৰাস্তা ঘাটখিনি অলপ কম সময়ৰ ভিতৰত আমাক ঠিক কৰি দিয়াৰ ব্যৱস্থা কৰক। ফুলটা ডাকতে আছে, পানী বাৰে নাই। বানপানী এবাৰ মানে খুব ভয়ানক হিচাপত আহিছে, আৰু এনেকুৱা পানী আজি প্ৰায় ত্ৰিছ বছৰ হ'ল, ত্ৰিছ বছৰৰ ভিতৰত এনেকুৱা বানপানী হোৱা নাই। আৰু এই যি আমাৰ ফুটব্ৰিজটো আছিলে, আমি যথেষ্ট হেৰি কৰিছিলোঁ যে আমি ফুটব্ৰিজখন বচাম, এই ফুটব্ৰিজখন বচাব নোৱাৰিলোঁ। আৰু বৰ্তমান হাহাকাৰ পৰিস্থিতি হৈছে মানুহৰ, মানুহৰ ঘৰে ঘৰে পানী, ঘৰে দুৱাৰে বহুত পানী, মানুহৰ মানে খোৱা বোৱা বিভিন্ন ধৰণৰ অসুবিধাত মানুহ ভুগিছে, ৰাস্তা ঘাট ভাঙি ছিঙি চূৰ্ণ বিচূৰ্ণ হৈছে। আৰু বিশেষকৈ এই ফুটব্ৰিজখন ভঙাৰ কাৰণে আমাৰ বিশেষকৈ বিহুদিয়া গাঁও পঞ্চায়তৰ খেতাচৰ যিখন গাঁও আছিলে, সম্পূৰ্ণ মানুহৰ যথেষ্ট অসুবিধা হৈছে। তাৰ সুবিধাৰ্থে ৰাস্তা ঘাটখিনি অলপ কম সময়ৰ ভিতৰত আমাক ঠিক কৰি দিয়াৰ ব্যৱস্থা কৰক। ফুলটা ডাকতে আছে, পানী বাৰে নাই। বানপানী এবাৰ মানে খুব ভয়ানক হিচাপত আহিছে, আৰু এনেকুৱা পানী আজি প্ৰায় ত্ৰিছ বছৰ হ'ল, ত্ৰিছ বছৰৰ ভিতৰত এনেকুৱা বানপানী হোৱা নাই। আৰু এই যি আমাৰ ফুটব্ৰিজটো আছিলে, আমি যথেষ্ট হেৰি কৰিছিলোঁ যে আমি ফুটব্ৰিজখন বচাম, এই ফুটব্ৰিজখন বচাব নোৱাৰিলোঁ। আৰু বৰ্তমান হাহাকাৰ পৰিস্থিতি হৈছে মানুহৰ, মানুহৰ ঘৰে ঘৰে পানী, ঘৰে দুৱাৰে বহুত পানী, মানুহৰ মানে খোৱা বোৱা বিভিন্ন ধৰণৰ অসুবিধাত মানুহ ভুগিছে, ৰাস্তা ঘাট ভাঙি ছিঙি চূৰ্ণ বিচূৰ্ণ হৈছে। আৰু বিশেষকৈ এই ফুটব্ৰিজখন ভঙাৰ কাৰণে আমাৰ বিশেষকৈ বিহুদিয়া গাঁও পঞ্চায়তৰ খেতাচৰ যিখন গাঁও আছিলে, সম্পূৰ্ণ মানুহৰ যথেষ্ট অসুবিধা হৈছে। তাৰ সুবিধাৰ্থে ৰাস্তা ঘাটখিনি অলপ কম সময়ৰ ভিতৰত আমাক ঠিক কৰি দিয়াৰ ব্যৱস্থা কৰক।